ধূলিকণাময় কবি চন্দ্ৰধৰ বৰুৱা। যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰ কেনি হানি হ'ব। মৰিলোনে আছো মই এই কথাকেনো পৃথিৱীৰ কিমানে জানিব। মই মৰিলেও দিন গ'লে ৰাতি হ'ব, জোনবেলি ওলায়ে থাকিব। গছত ফুলিব ফুল, বতাহ বলিব, নিজ বাটে নক্ষত্ৰ ঘূৰিব। আজিৰ দৰে নিতে জগত চলিব, নাই তাৰ অকণো সংশয়। এই বিশ্ব সংসাৰৰ কোনো নিয়মৰে লৰচৰ অলপো নহয়। মই নোহোৱাৰ বাবে এই জগতৰ কোনো কাম পৰি নাথাকিব। কামত বিভোৰ এই বিশাল বিশ্বই মই মৰা গমকে নাপাব। অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটি মাত্ৰ ধূলিকণা মই। মোৰ অবিহনে এই বিপুল সৃষ্টিৰ অকেনিও অকণো হানি নাই।